আজান সন্দৰ্ভত কৰা নিজৰ মন্তব্যক লৈ নিজৰ স্থিতিত অটল প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱ। উচ্চ স্তৰত আজান বন্ধ হোৱাৰ দাবী উত্থাপন কৰি প্ৰাক্তন বিধায়ক শিলাদিত্যই ক'লে চেকুলাৰৰ নামত আনক অতিষ্ঠ কৰাৰ অধিকাৰ কোনো ধৰ্মৰেই নাই। আজান বন্ধ হ'ব লাগে বুলি মাইকত বন্ধ হ'ব লাগে, কাৰণ এতিয়া কথাটো হৈছে ভাৰতবৰ্ষক আমি চেকুলাৰ দেশ বুলি মানো, হয়নে নাই? আপুনি কি ধৰ্ম পালন কৰিব এইটো আপোনাৰ ব্যক্তিগত কথা। আপুনি খ্ৰীষ্টান হ'ব নে মুছলমান হ'ব নে শিখ ধৰ্ম পালন কৰিব নে হিন্দু থাকিব, এইটো যাৰ যাৰ ব্যক্তিগত কথা। কিন্তু মই যেতিয়া মোৰ ধৰ্ম পালন কৰিম, তেতিয়া যদি মোক প্ৰত্যেক দিনা কোনোবাই ডিষ্টাৰ্ব কৰে, তেতিয়া মইতো আপত্তি কৰিম। মঙ্গলবাৰে শিলাদিত্য দেৱৰ বিৰুদ্ধে সংখ্যালঘু কেইগৰাকীমান ব্যক্তিয়ে দিছপুৰ থানাত দাখিল কৰিছিল গোচৰ। এই এজাহাৰ দাখিলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে প্ৰাক্তন বিধায়কগৰাকীয়ে। মই এটা আচৰিত পাইছোঁ, তেওঁলোকে কথাত কথাত কেছ দিয়ে। মই এইবাৰ কেছটো মই নিজে মানে ভাবিছোঁ এইটো ফেচ কৰিম। জেল যাবলৈ সাজু বুলি মন্তব্য কৰি আদালতত নিজৰ বক্তব্য অধিক স্পষ্টকৈ ক'ব পাৰিব বুলিও মন্তব্য আগবঢ়ায় শিলাদিত্য দেৱে। মই স্বীকাৰ কৰি ল'ম, মোক যদি এৰেষ্টো কৰে মই জেলত যাম। যদি আজান দিয়াৰ বাবে আৰু আজান বন্ধ কৰিব লাগে বুলি ক'লে জেলত যাব লাগে, মই জেলত যাম। আই এম ৰেডি টু ফেচ হোৱাট এভাৰ কনচিকুৱেঞ্চেছ। আৰু জেলত গ'লে ভাল হ'ব কি, মই কোৰ্টত খাৰা হৈ ক'ব পাৰিম, জাজসকলক ক'ব পাৰিম যে আপোনালোকে এই আজান বন্ধ কৰক। এইফালে শিলাদিত্যৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়াত সৰব হৈছে বিৰোধী নেতা। শিলাদিত্যৰ মন্তব্যই সমাজৰ ক্ষতি কৰিব বুলি মন্তব্য কৰিলে বিপিএফৰ নেতা দুৰ্গা দাস বৰুৱে। নাই, শিলাদিত্যৰ কথাটো মোৰ উত্তৰ দিবলৈ ইচ্ছা নাই। শিলাদিত্যৰ কথাবিলাক শুদ্ধ হোৱাহেঁতেন আজিৰ দিনটোত তেখেত এছেম্বলিত থাকিলেহেঁতেন, তেখেতক আঁতৰাই বেলেগক নিদিলেহেঁতেন। তেওঁ ক'ব নলগা কথাবিলাক কয়, ক'ব লগা কথাবিলাক নকয় কাৰণে তেওঁৰ আজি তেওঁৰ নিজৰ দলটোৱে তেওঁক এলাগী কৰিছে। তেওঁ এটা সুস্থ মগজুৰ ব্যক্তিৰ নিচিনাকৈ তেওঁ বক্তব্যবিলাক ৰখা যেন নালাগে। শিলাদিত্য মানসিকভাৱে সুস্থ নহয় বুলি মন্তব্য এআইডিএফৰ বিধায়ক ৰফিকুল ইছলামৰ। শিলাদিত্য কি বকি আছে নবকি আছে শিলাদিত্যৰ বিষয়ে মই বেছি নকওঁ। ৰামকৃষ্ণ ঘোষ ডাঙৰীয়া বিজেপিৰ বিধায়ক শিলাদিত্যৰ বিৰুদ্ধে যি কথা বাৰ্তাবিলাক কৈ আছে দেট ইজ এনাফ, সেইখিনি এনাফ। বা বিজেপিৰ আৰু কিছু বিধায়ক আপোনাৰ বৰাকৰ বঙালী হিন্দু ভাইসকল শিলাদিত্যৰ বিৰুদ্ধে যি কথা বাৰ্তা কৈ আছে, গতিকে সেই কথা বাৰ্তাখিনিয়ে যথেষ্ট। আমি আৰু বাহিৰৰ পৰা শিলাদিত্যৰ সমালোচনা কৰিব নালাগে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।